নমস্কার দুপৰ সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ। তামোলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাৰ পিছতে দপদপকৈ জ্বলিছে পেট্ৰল পৰিবাহী টেংকাৰ। তামোলপুৰ আৰক্ষী থানাৰ সন্মুখত টেংকাৰখন জ্বলি উঠাত ভয়ংকৰ পৰিস্থিতি। শিলিগুৰিৰ পৰা ভূটান অভিমুখী তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ খাৱৈত লুটি খাই পৰে। টেংকাৰ বাগৰি পৰাৰ পিছতে হঠাৎ দপদপকৈ জ্বলি উঠে, প্ৰথম প্ৰাণ ৰেখা পৰে কেইবাজনো লোকৰ। ঘটনাস্থলীত উপস্থিত হৈ অগ্নিনিৰ্বাপক বাহিনী লোকৰ জুই নিৰ্বাপণৰ চেষ্টা কৰে। এনেদৰে দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চল কলা ধোঁৱাৰে চাহ গৈছে। ইতিমধ্যে টেংকাৰখন এনেদৰে জ্বলি উঠিছে, ৰাজপথতে এনেদৰে দপদপকৈ জ্বলি উঠিছে টেংকাৰখন। তামোলপুৰত সংঘটিত হৈছে পথ দুৰ্ঘটনা, কথমপি প্ৰাণ ৰেখা পৰিছে বহু লোকৰ। তামোলপুৰ আৰক্ষী থানা সমীপতে এনেদৰে জ্বলি উঠিছে টেংকাৰখন, এক ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰে বহু লোক। শিলিগুৰিৰ পৰা ভূটান অভিমুখী তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ খাৱৈত পৰি যায় আৰু টেংকাৰখন বাগৰি পৰাৰ পিছতে হঠাৎ এনেদৰে দপদপকৈ জ্বলি উঠে আৰু কথমপি প্ৰাণ ৰক্ষা পৰে কেইবাজনো লোকৰ। ঘটনাস্থলীত উপস্থিত হৈ অগ্নিনিৰ্বাপক বাহিনীয়ে পিছত নিৰ্বাপণ কৰে জুই। টেংকাৰ এখন ইয়াত আহি পেলাই টেকনিকেল বিজুতিৰ কাৰণে ইয়াতে তেওঁলোকে অৱস্থান কৰিলে আৰু গম পোৱাৰ লগে লগে আমাৰ থানা কৰ্তৃপক্ষৰ ফালৰ পৰা ইমিডিয়েটলি টেংকাৰ ক্ৰেইন আনি পেলাই উঠোৱাৰ ব্যৱস্থা কৰিব ধৰিছিলে। তেনেকুৱাকৈ বোধহয় এতিয়ালৈকে আচল কাৰণটো জানিব পৰা হোৱা নাই কি কাৰণত জুই লাগিল, তাৰপৰা তাত জুই লাগি গ'ল আৰু প্ৰকাণ্ড জুই মানে হেৰি হ'ল। আৰু লগে লগে আমি আমাৰ লোকেল যি ফায়াৰ টেণ্ডাৰ আছিলে, ফায়াৰ টেণ্ডাৰ আমাৰ তামোলপুৰৰ পৰা আনিলোঁ, ৰঙিয়াৰ পৰা আনিলোঁ। আপোনালোকে এটা কথা জানে যে আপোনাৰ পেট্ৰলৰ জুইটো নুমুৱাবলৈ ফৰ্মৰ প্ৰয়োজন, গতিকে তেনেকুৱা টেকনিকেল আমাৰ আজিকালি যথেষ্ট উন্নত। গতিকে ৰঙিয়াৰ পৰা আমাৰ তেনেকুৱা টেণ্ডাৰ অহাৰ পিছত এতিয়া ফায়াৰটো অলমষ্ট প্ৰশমিত, এটা অৱশিষ্টখিনি আছে। আৰু আমি ফাৰ্ষ্ট ট্ৰাই কৰিছিলোঁ কিনাৰৰ যিখিনি মানুহ আছে তেওঁলোকক ইভাকুৱেট কৰি দিয়া হৈছে আৰু তেওঁলোকক আমাৰ অন্য টেণ্ডাৰে সেই ঘৰবিলাকত পানী ছটিওৱা হৈছে। আৰু তামোলপুৰৰ এই সন্দৰ্ভত সবিশেষ জনাব নয়নজ্যোতি দাসে। তামোলপুৰ জিলা সদৰ খগ্ৰাছ চকত অৰ্থাৎ তামোলপুৰ আৰক্ষী থানাৰ সন্মুখত এনেদৰে কিছু সময় আগৰ পৰা ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। ৰাতিপুৱাৰ ভাগত আচলতে তামোলপুৰ আৰক্ষী থানাৰ সন্মুখত টেংকাৰ এখন নিয়ন্ত্ৰণ হেৰুৱাই এনেদৰে দখাৱৈত বাগৰি পৰে আৰু তাৰপিছত এতিয়া এক ভয়াবহ অগ্নিকাণ্ড সংঘ। যদি সম্ভৱ হয় মই কিছু কেমেৰাত দেখুৱাবলৈ যত্ন কৰিম। আচলতে তামোলপুৰ আৰক্ষী থানাৰ সন্মুখত ৰাতিপুৱাৰ ভাগত দুৰ্ঘটনাত পতিত হোৱা এই টেংকাৰখন আচলতে এনেদৰে অকস্মাত ভয়াবহ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু ইয়াকে লৈ তামোলপুৰত সমগ্ৰ তামোলপুৰত এক ভয়াবহ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু আতংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। মই কিছু পৰিৱেশ দেখুৱাম। এনেদৰে লোকসকল ওলাই আহিছে যদিও আচলতে অগ্নিৰ কাৰণে ওচৰত আহিব পৰা নাই। আচলতে এনেদৰে তেনেদৰে সংকট আছে। মই কেমেৰাত আকৌ দেখুৱাবলৈ যত্ন কৰিছোঁ। এনেদৰে ভয়াবহ ৰাতিপুৱাৰ ভাগত দুৰ্ঘটনাত পতিত হোৱা টেংকাৰখনত আচলতে এনেদৰে ভয়াবহ অগ্নিকাণ্ড সংঘটিত হয়। এতিয়াও অগ্নি নিৰ্বাপণ কৰিব পৰা নাই, যথেষ্ট অগ্নিকাণ্ড সংঘটিত হৈ আছে। মই ইতিমধ্যে দেখুৱাম অগ্নি নিৰ্বাপণ কৰিবলৈ আচলতে এনেদৰে আহিছে এখন অগ্নি নিৰ্বাপক বাহিনী আহিছে। আপুনি অগ্নি সংযোগ হোৱাৰ সময়ত ওচৰতে আছিল, কি ক'ব? মানে মই তাতে ওচৰত আছিলোঁ, বেটেৰীটো ফায়াৰিং মাৰি আছে। কৈ আমাৰ মালিকে কৈছে যে বেটেৰীটো ফায়াৰিং মাৰি আছে, হেৰি কৰ, এই মই ৰেঞ্জ হেণ্ড বেগ আছো। আমি তাতে পুৰা এনেকৈ উঠিম আৰু গাড়ীখন ফাৰ্ষ্টকৈ ঝুলিয়াই গৈছে, কিবাকে বাচিছোঁ আৰু পুৰা বেকত যাই। কেনেকৈ বেটেৰী ফায়াৰিং মাৰি কেনে হৈছে? এনে পেট্ৰলৰ গাড়ী, পেট্ৰলৰ গাড়ী তাৰমানে বেটেৰীটো ফিৰিককৈ মাচি ফিৰিঙতি মাৰি কেনে তাৰমানে ডাইৰেক্ট জ্বলি গৈছে এক ছেকেণ্ড আৰু। তাৰমানে ভিতৰত সোমেলটো মই ওলবাই নল্লোৱে। অঁ, গাড়ীখন উঠাব আমি কেৰেঙৰ মানুহ হয়, ৰঙিয়া কেৰেং চাৰ্ভিছ আমাৰ। এইটো গাড়ীটো এতিয়া এইটো গাড়ী চাইড কৰিব পৰা নাই, গুৱাহাটীৰ দিছপুৰৰ ৰাজপথত এটা ঘৰচীয়া হাতীৰ আতংক। জনতা ভৱনৰ পাৰ্কিঙত ঘৰচীয়া হাতীটোৰ উপদ্ৰৱ, হাতীটোৱে ভাঙিলে কেইবাখনো বাহন। দিন দুপৰতে ব্যস্ত ৰাজপথত হাতীটোৰ উপদ্ৰৱক লৈ আতংকময় পৰিৱেশৰ সৃষ্টি হয়। শংকৰদেৱ বিদ্যালয়ৰ সমীপতে এই ঘটনাটো সংঘটিত হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ লোক, ট্ৰেংকুলাইজ কৰা হৈছে ঘৰচীয়া হাতীটোক। এনেদৰে দিন দুপৰতে দেখা গৈছে এই দৃশ্য। হাতীৰ জনতা ভৱনৰ ঠিক কাষতেই এনেদৰে দেখা পোৱা গৈছে
হাতীটোৱে ভাঙিছে কেইবাখনো বাহন। হাতীৰ আতংক, ৰাজপথত এটা ঘৰচীয়া হাতীৰ আতংকক লৈ কিছু সময় চাঞ্চল্যৰ সৃষ্টি হয় সমগ্ৰ অঞ্চলটোত। জনতা ভৱনৰ পাৰ্কিঙত এনেদৰে দেখা পোৱা গৈছে ঘৰচীয়া হাতীটো। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকাৰৰ সৈতে। হীৰক, আপোনাৰ ওচৰলৈ আহিছোঁ। হয়, পুৱাৰ ভাগৰ পৰা যি হাতীটোৱে আচলতে উপদ্ৰৱ চলাইছিল আৰু উপদ্ৰৱ চলোৱাৰ পিছতেই এখনৰ পিছত আনখন বাহন বেয়াকৈ ক্ষতিগ্ৰস্ত কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তলৈকে যদিও বন বিভাগৰ লোকে আপ্ৰাণ চেষ্টা চলাইছে যদিও হাতীটোক 100% শান্ত কৰিব পৰা নাই বা শান্ত কৰিবলৈ সকলো ধৰণৰ চেষ্টা অব্যাহত ৰাখিছে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু 100% শান্ত হোৱা নাই। আৰু যিগৰাকী আছিলে সেইগৰাকী আহি উপস্থিত হৈছে, সেইগৰাকীও ইতিমধ্যে যিহেতু হাতীটোক শান্ত কৰিবৰ বাবে সকলো প্ৰকাৰ চেষ্টা চলাইছে যদিও শান্ত এই মুহূৰ্তলৈকে হোৱা নাই। আৰু দেখিব পোৱা গৈছে যে এই হাতীটো যিহেতু দাদুল চৌধুৰী নামৰ যিজন লোক আছে সেই লোকজনৰ এই দুটাকৈ হাতী, আৰু দুটাকৈ হাতীয়ে যিহেতু বিভিন্ন সময়ত ইয়াতে এই স্থানতে জনতা ভৱনৰ ওচৰত আচলতে সন্মুখভাগৰ যিটো স্থান আছে সেই স্থানতে ৰাখে আৰু পূৰ্বতো ৰাখে, আজিও সেই তেনেদৰে ৰাখিছিল। কিন্তু পুৱাৰ ভাগত যিদৰে ঘৰৰ পৰা উলিয়াই আনিছিল বা ওপৰত যিটো তেওঁ ঘৰ আছে সেই ঘৰৰ পৰা তললৈ নমাই আনিছিল, আৰু নমাই অনাৰ পিছতেই যিটো দ্বিতীয়টো হাতী আচলতে দ্বিতীয়টো হাতীয়ে উপদ্ৰৱ চলায় আৰু উপদ্ৰৱ চলাৰ পিছত কেইবাখনো বাহন বেয়াকৈ ক্ষতিগ্ৰস্ত কৰে। আৰু এই মুহূৰ্তত দেখিছে বন বিভাগে পৰিৱেশটো নিয়ন্ত্ৰণ কৰিবৰ বাবে বা সমগ্ৰ ঘটনাটো নিয়ন্ত্ৰণ কৰিবৰ বাবে সকলো ধৰণৰ চেষ্টা অব্যাহত ৰখা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু কিন্তু বন বিভাগৰ লোকে টেংগুলাইজ কৰিবলৈ দুটাকৈ ইতিমধ্যে বেজী দিছে যদিও সম্পূৰ্ণৰূপে হাতীটো টেংগুলাইজ হোৱা নাই বা শান্ত হোৱা দেখিবলৈ এই মুহূৰ্তত হোৱা নাই। আৰু বন বিভাগৰ লোকে এটা কথা স্পষ্টকৈ কৈছে যে যদি হাতীটো শান্ত নহয় তেন্তে হয়তো পৰৱৰ্তী সময়ত তেওঁলোকে অন্য এক পৰিকল্পনা বা হাতত লোৱা কথাও স্পষ্টকৈ প্ৰকাশ কৰিছে। বন বিভাগৰ লোকসকল আহি ইয়াত যিহেতু পুৱাৰ ভাগতে উপস্থিত হৈছিলে, পুৱা 10 বজাৰ পিছতেই সময়তে এই ঘটনাটো সংঘটিত হৈছিল বা হাতী উপদ্ৰৱৰ ঘটনা সংঘটিত হৈছিল। আৰু হাতী উপদ্ৰৱৰ ফলতেই যি বাহন আছে যি হালধীয়া কালাৰৰ যিখন বাহন দেখিছে হালধীয়া ৰঙৰ সেই বাহনখন স্কুল বাহনখনৰ পিছফালৰ যি গ্লাছ আছিলে সেই গ্লাছ সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ কৰে। লগতে মোৰ সন্মুখত থকা যিখন বাহন দেখিছে সেই বাহনখন বগৰাই দিয়াৰ ফলত আজি বাহনখনৰ সকলোৰূপে ভাঙি চুৰমাৰ হোৱা দেখিবলৈ পোৱা যায়। লগতে যিখন সন্মুখৰ ভাগত দেখিছে বগা কালাৰৰ যিখন ট্ৰেভেলাৰ সেই ট্ৰেভেলাৰখনো তেওঁ বেয়াকৈ ক্ষতিগ্ৰস্ত কৰে। আৰু এইটো হৈছে শংকৰদেৱ একাডেমী পাৰ্কিং, আৰু ইয়াতে যিহেতু বাছসমূহ ৰখা হয় আৰু বাছসমূহ ৰখা দেখিবলৈ পোৱা যায়। আৰু বাছসমূহ যি মতে আচলতে ৰাখিছিল সেই সময়ত বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী 9:30 বা 9 বজাত যিহেতু বিদ্যালয় আৰম্ভ হয় বিদ্যালয় অহাৰ সময় আছিলে। আৰু কিন্তু ঘটনাটো যি সময়ত সংঘটিত হৈছে সেয়া 10 বাজিছিল, 10 বজাতে এই ঘটনাটো সংঘটিত হৈছে। সেইবাবেই ছাত্ৰ ছাত্ৰী যিসকল আছিলে সেই ছাত্ৰ ছাত্ৰীসকল কথমপি ৰক্ষা পৰিছে বুলি এই মুহূৰ্তত ক'ব লাগিব। আৰু যি দ্বিতীয়টো হাতী আছে সেই দ্বিতীয়টো হাতীও এই মুহূৰ্তত অনা হৈছে যাতে হাতীটো শান্ত কৰিব পাৰে তাৰ বাবে সকলো চেষ্টা কৰা হৈছে। কিন্তু 100% এই মুহূৰ্তলৈকে কিন্তু পৰিস্থিতি নিয়ন্ত্ৰণ হোৱা নাই বা টেংগুলাইজ কৰিবলৈ বন বিভাগে সক্ষম হোৱা নাই। আৰু দিছপুৰ আৰক্ষী লোক আহি ইয়াত উপস্থিত হৈছেহি, লগতেই পশু চিকিৎসক এটা দল আহি এই মুহূৰ্তত ইয়াত উপস্থিত হৈছেহি। আৰু উপস্থিত হৈ সকলো প্ৰকাৰৰ চেষ্টা যিহেতু অব্যাহত ৰাখিছে যাতে হাতীটোক যিহেতু শান্ত কৰিব পাৰে তাৰ বাবে সকলো চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত দেখিছে স্থানীয় লোকসকলো আছে, সেই লোকসকলৰ সৈতে কথা পাতিম। দাদা, ঘটনাটো দেখিছিল নে আপুনি? নাই নাই, মই এইমাত্ৰ আহিছোঁ। সচৰাচৰ দেখিব পোৱা যায় যে গুৱাহাটী বাহিৰত হাতীৰ উপদ্ৰৱ দেখিবলৈ পোৱা যায়, এইবাৰ গুৱাহাটী মহানগৰীতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে? নাই, মই দেখা নাই, এইমাত্ৰ আহিছোঁ, শুনা পাইছোঁ। হয়, তেওঁলোকে যিহেতু শুনা পোৱাৰ পিছতে চাবলৈ আহিছে, যিসকল প্ৰত্যক্ষদৰ্শী আছে। আৰু হাতী উপদ্ৰৱৰ যি ঘটনা সেই ঘটনা সংঘটিত হোৱাৰ পিছতেই যিহেতু ইয়াত হয় হীৰক ক'বলৈ গ'লে এতিয়াও শান্ত হোৱা নাই হাতীটো, আৰু এতিয়াও এনেদৰে কেইবাখনো বাহন নষ্ট কৰি আছে আমি দেখিবলৈ পাইছোঁ, আৰু ট্ৰেংকুলাইজো কৰিবলৈ সক্ষম হোৱা নাই এই মুহূৰ্তলৈকে। ধন্যবাদ জনাইছোঁ হীৰক আপোনাক। অষ্টাদশ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হ'ল ওম বিৰলা। সংসদত ধ্বনিভোটত লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হয় ওম বিৰলা। লোকসভাৰ অধ্যক্ষ নিৰ্বাচিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীয়ে অধ্যক্ষৰ আসনলৈ আদৰি নিয়ে ওম বিৰলাক। ওম বিৰলাক অভিনন্দন জনাই প্ৰধানমন্ত্ৰী মোদী, ৰাহুল গান্ধীৰ লগতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে। আজি সদন আৰম্ভ হোৱাৰ লগে লগে প্ৰথম অধ্যক্ষ ভৃতহৰি মাহতাবী তৃণমূলৰ সাংসদ দীপক অধিকাৰীক শপত বাক্য পাঠ কৰোৱায়। আনহাতে শপত গ্ৰহণৰ বাবে সংসদত উপস্থিত নাছিল কংগ্ৰেছৰ শশী থাৰুৰ, তৃণমূল কংগ্ৰেছৰ চতুৰ্থ সিনহাৰ লগতে মুঠ 6গৰাকী সাংসদ। শপত গ্ৰহণৰ পিছতে অনুষ্ঠিত হয় অধ্যক্ষ নিৰ্বাচন। প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰথমে লোকসভা অধ্যক্ষ হিচাপে ওম বিৰলাৰ নাম প্ৰস্তাৱ কৰে। প্ৰধানমন্ত্ৰীৰ প্ৰস্তাৱ সমৰ্থন কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। NDA সহযোগী দলৰ মুঠ 16গৰাকীয়ে প্ৰস্তাৱ আৰু সমৰ্থন কৰে। ওম বিৰলাৰ নাম প্ৰস্তাৱ কৰে অগপ সাংসদ ফণীভূষণ চৌধুৰীয়েও।
আনহাতে বিরোধীয়ে কে সুরেশৰ নামও প্ৰস্তাৱ কৰে উভয় প্ৰাৰ্থীৰ নাম প্ৰস্তাৱৰ পিছতে প্ৰথম অধ্যক্ষই ধনি ভোটৰ জৰিয়তে ওম বিৰলাকে জয়ী ঘোষণা কৰে মহোদয় মই প্ৰস্তাৱ কি শ্ৰী ওম বিৰলা जो इस सभा के सदस्य है कोई इस सभा के अध्यक्ष के रूप में चुना जाए श्री राजनाथ सिंह टू सेकंड द मोशन महोदय आपकी अनुमति से माननीय प्रधानमंत्री जी द्वारा प्रस्तुत प्रस्ताव का मैं समर्थन करता हूं श्री फणी भूषण चौधरी टू सेकंड द मोशन स्पीकर सर आई सेकेंड मोशन আমি পুনপটেক সংযুক্ত হৈছো নিউজ লাইমত নিউজ ৰুমত উপস্থিত আছে এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা পাৰ্থ বৰা আপোনাৰ ওচৰলৈ আহিছো প্ৰিয়ংকা হয় ওম বিৰলা দেশৰ অষ্টাদশ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হ'ল এই খবৰ ইতিমধ্যে আমি দিছোঁ আৰু তেওঁ নিৰ্বাচিত হোৱাৰ পিছত দেখা পোৱা গ'ল বিৰোধী দলৰ দলপতি নৱনিযুক্ত দলপতি ৰাহুল গান্ধী আৰু শাসক দলৰ দলপতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তথা সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজু তিনিওজনেই ওম বিৰলাক নৱনিৰ্বাচিত সাংসদগৰাকীক নিজৰ আসনলৈ আদৰি লৈ গ'ল আৰু ওম বিৰলা নিজৰ আসনত অধিষ্ঠিত হ'ল আৰু তাৰপিছত ভাষণ প্ৰদান কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিৰোধী দলৰ দলপতি ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰীয়ে সপ্তদশ লোকসভাত ওম বিৰলাৰ ওম বিৰলাই যিধৰণে হাউচ পৰিচালনা কৰিছিল সেই কথা বিস্তৃতভাৱে বৰ্ণনা কৰিলে তেওঁ পৰিচালনা কৰা সদনতে বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়ক আইনলৈ ৰূপান্তৰ হোৱাৰ কথা দোহাৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইয়াৰ বিপৰীতে ৰাহুল গান্ধীয়ে আহ্বান জনালে ওম বিৰলাক যাতে ওম বিৰলাই এইবাৰ অৰ্থাৎ ওঠৰ সংখ্যক লোকসভাত বিৰোধীক নিজৰ বিষয়বস্তু উপস্থাপন কৰিবলৈ নিজৰ মত উপস্থাপন কৰিবলৈ মন্তব্য উপস্থাপন কৰিবলৈ সুযোগ দিয়ে ৰাহুল গান্ধীয়ে ক'লে সদন সুকলমে পৰিচালনা কৰাটো ডাঙৰ কথা নহয় সদনত যিসকল বিৰোধীৰ সদস্য বহি আছে তেওঁলোকক উচিত সুযোগ প্ৰদান কৰা কথা ক'বলৈ সেয়াহে ডাঙৰ কথা আৰু তেওঁ আহ্বান জনালে আৰু আশা ৰাখিলে ওম বিৰলাৰ যোগেদি বিৰোধীয়ে নিজৰ মন্তব্য নিজৰ ভাষণ ৰাখিবলৈ সুযোগ পাব আৰু বিৰোধীকো সময় দিয়া হ'ব বলৰাম জাখৰৰ পিছত দ্বিতীয়বাৰৰ কাৰণে লোকসভাৰ অধ্যক্ষ হোৱা যোৱা 25 বছৰত ওম বিৰলা প্ৰথমজন সাংসদ আৰু এনেধৰণে নিৰ্বাচনত জয়ী হৈ অধ্যক্ষৰ পদত অধিষ্ঠিত হোৱা তেওঁ হৈছে চতুৰ্থজন সাংসদ ইয়াৰ পূৰ্বে 52 চন, 67 আৰু 76 চন এনেধৰণৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল আজি কিন্তু ওম বিৰলাৰ নামটো প্ৰস্তাৱ ৰাখিছিলে অধ্যক্ষ হিচাপে প্ৰস্তাৱ আগবঢ়াইছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰপিছত ধনী ভোটত ওম বিৰলাক যিসকলে সমৰ্থন কৰে তেওঁলোকৰ ধনী ভোট বিচৰা হ'ল আৰু যিসকলে বিৰুদ্ধাচৰণ কৰে তেওঁলোকৰ ধনী ভোট বিচৰা হ'ল আৰু যিজন প্ৰ টেম স্পীকাৰ আছিলে তেওঁ সিদ্ধান্ত গ্ৰহণ কৰিলে ধনী ভোটৰ যোগেদি কোন জয়ী হৈছে আৰু ওম বিৰলাই জয়ী হ'ল অৱধাৰিতভাৱে কাৰণ শাসক দলৰ হাতত সাংসদৰ সংখ্যা অধিক আছিলে আৰু ওম বিৰলা অধিষ্ঠিত হ'ল দেশৰ অষ্টদশ লোকসভাৰ স্পীকাৰৰ পদবীত হয় ধন্যবাদ জনাইছোঁ পাৰ্থ এই মুহূৰ্তত আৰু দেখা পোৱা গ'ল যে অধ্যক্ষ নিৰ্বাচনৰ পিছতে ওম বিৰলাক প্ৰশংসাৰে উপচাই প্ৰধানমন্ত্ৰী মোদীয়ে লগতে ৰাহুল গান্ধীয়ে आदरणीय अध्यक्ष महोदय ये सदन का सौभाग्य है कि आप दूसरी बार इस आसन पर विराजमान हो रहे हैं आपको और इस पूरे सदन को मेरी तरफ से मैं बहुत बहुत बधाई देता हूं आदरणीय अध्यक्ष जी मेरी तरफ से आपको शुभकामनाएं हैं लेकिन इस पूरे सदन की तरफ से भी आपको अनेक अनेक शुभकामनाएं अमृत काल के इस महत्वपूर्ण कालखंड में दूसरी बार
इस पद पर विराजमान होना बहुत बड़ा दायित्व आपको मिला है और आपका 5 वर्ष का अनुभव और आपके साथ हम लोगों का 5 साल का अनुभव, हम सबका विश्वास है कि आप आने वाले 5 साल हम सबका मार्गदर्शन भी करेंगे और देश की आशा अपेक्षाएं पूर्ण करने के लिए ये सदन अपना दायित्व निभाने में आपकी बहुत बड़ी भूमिका रहेगी। आदरणीय अध्यक्ष जी, हमारे शास्त्रों में कहा गया है कि विनम्र और व्यवहार कुशल व्यक्ति सफल सहज रूप से होता है और आपको तो उसके साथ साथ एक मीठी मीठी मुस्कान भी मिली हुई है। आपके चेहरे को ये मीठी मीठी मुस्कान पूरे सदन को भी प्रसन्न रखती है। मुझे विश्वास है आप हर कदम पर नए प्रतिमान नए कीर्तिमान गढ़ते आए हैं। খবর আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। মিনিষ্টাৰ হৈছে বেলেগ কথা, তেওঁ নিজে নাজানে নেকি নিৰ্বাচন ভোটাৰ লিষ্ট আছে নে নাই, নিৰ্বাচন হ'বনে নহয় এইটো তেওঁ ক'বলৈ কোন, এইটো নিৰ্বাচন আয়োগে। সকলো কথাৰ সাৰমৰ্ম হিচাপে 26ত অসমত বিৰোধীয়ে চৰকাৰ গঠন কৰাৰ দাবীত অটল হৈ থকা বুলি সদৰি কৰিলে দুয়োগৰাকী বিৰোধী নেতাই। ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰো আশা 26ত ৰাইজে ভোট দিব কংগ্ৰেছকে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হ'ল কথাটো এতিয়া। অঁ, এতিয়া কাম নকৰাকৈ ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে। ঢকুৱাখানা কাণ্ডৰ নতুন পাত, নিউজ 18ৰ হাতত বিস্ফোৰক ফোন কল। বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিছিলে, আহিব বিচাৰিছিলে মানে। বন্ধুৰে সুনীল গগৈৰ কথোপকথনত ফাদিল, জল জীবন মিশনের দুর্নীতির আখ্যান, মারিহে পেলাম কিবাহে করিম ধে মানে কাম নকরাকই জনস্বাস্থ্য কারিকরি বিভাগের ঘিলামরা ডিভিশনত জল জীবন মিশনের লাখ লাখ টাকা লুটি নিয়ার কথা ফোন যোগে বন্ধুক জনাইছিল সুনীল গগৈয়ে। পান্ডুরে চলি তারপর কেঁচু খান্দুতে সাপ ওলোৱা নিচিনা হল কথাটো এতিয়া। অঁ, এতিয়া কাম নকৰাকৈ ঘিলামৰা ডিভিশনত বহুত কাম পেণ্ডিং আছে, পইচা খাই দিলে তাৰমানে। খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিছিলে, আহিব বিচাৰিছিলে তাৰমানে। মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে হুলস্থুল হৈ আছে তাৰমানে। মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই। জয়ন্ত গোস্বামী গ্ৰেপ্তাৰ হোৱাৰ বাবে লক্ষীমপুৰৰ একাংশ ঠিকাদাৰে ভাবুকি দিয়াৰ কথা বন্ধুক জনাইছিল সুনীল গগৈয়ে। কেঁচু খান্দোতে সাপ ওলোৱাৰো সম্ভাৱনা ব্যক্ত কৰিছিল সুনীলে। কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো এতিয়া। খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিছিলে, আহিব বিচাৰিছিলে তাৰমানে। শিকা আকৌ ওলাই আহিছে তাৰমানে কিহৰ এইবোৰ শিকিছে বুলি মানে বাকী কণ্টেক্টখিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে। আপুনি ক'ত আছিলে মানুহটো? মই গুৱাহাটীতে আছিলো। পইচা দলি পঠিয়াবলৈ ইমান ডাঙৰ মানুহ হ'ল নে? তাকে সেইখিনি দলি কি গৈছে বুলি কৈছে তাৰমানে। মোক কেইটামান মানুহে এতিয়া এইকেইদিন খবৰ দিছে তুমি সাৱধান থাকিবা, তোমাৰ ওপৰত গোটেই মানুহবোৰ নাৰাজ হৈছে বুলি কৈছে। এই ফোন কলে স্পষ্ট করিলে ঢকুয়াখানা কাণ্ডৰ সৈতে জল জীবন মিশন আৰু অভিযন্তা জয়ন্ত গোস্বামীৰে লিংক থকাৰ সন্দেহ। এতিয়া প্ৰশ্ন হয়, ডিএনএ পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰাৰ পিছতে জাহাঙ্গীৰক হত্যা কৰি সুনীল গগৈ পলাই থকা বুলি ভাষ্য দিয়া লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকে এই ফোন কলৰ আধাৰত চলাবনে তদন্ত? এই প্ৰশ্নৰ উত্তৰ নাপালেও ফোন কল সম্প্ৰচাৰ হোৱাৰ পিছতে তদন্তৰ ধৰণ কৰণ সলনি হৈছে লক্ষীমপুৰ আৰক্ষীৰ। ঢকুৱাখানা থানালৈ মতাই নিয়াৰ সলনি সোমবাৰে ঘৰতে আহি পত্নী, পুত্ৰ আৰু পৰিয়ালক সোধা পোছা কৰিলে আৰক্ষীয়ে।
কালি এতিয়া সকলো অহা দেখি তদন্তটো সঠিক দিশত যাব বুলি ভাবিছোঁ কালিৰ পৰা। আমি সেইটোৱে আশা কৰি আছোঁ কিবা এটা উত্তৰ পাম বুলি। যদি আমাৰ বাহিৰে বেলেগকো আৰু তেওঁলোকে ইনভেষ্টিগেশ্যন যদি কৰি আছে ওলাব বুলি আশা এটা কৰিছোঁ। বেলেগকো কৰিব লাগিব। হয়, বেলেগকো কৰিব লাগিব। আনফালে জাহাঙ্গীৰ হত্যাকাণ্ডৰ বলি হোৱা বুলি নিশ্চিত হোৱাৰ 7 দিনৰ পিছত ঢকুৱাখানা আৰক্ষীয়ে হৰিপুৰৰ ঘৰলৈ যোৱাৰ অনুমতি দিলে ভায়েক শ্বহীদুলক। 1.5 বছৰ কাম কৰাৰ পিছত সুদাহাতে ঘৰলৈ উভতিবলৈ ওলোৱা জাহাঙ্গীৰৰ দুৰ্ভগীয়া ভায়েক শ্বহীদুলে নিউজ 18 অসম নৱতীষ্টক জনালে মনৰ কথা। যাবলৈ দিছে, কিন্তু যদি কিবা কাৰণত লাগে দৰকাৰ হ'লে মাতিবলৈ কৈছোঁ, মই আহি যাম আকৌ লাগিলে। ঘৰৰ অৱস্থাটো ভাল নহয় চবে জানে, সেইটো কাৰণে মই ঘৰত যাম বুলি কৈছোঁ। এতিয়াতো জাহাঙ্গীৰৰ একো অস্তিত্বই নাপালে, নাই দিয়া নাই, কেনেকৈ হ'ব? পৰম্পৰা ভংগ কৰি এবাৰ লোকসভা অধ্যক্ষ নিৰ্বাচন কৰা হৈছে। পৰম্পৰা অনুসৰি শাসক বিৰোধীৰ সহমতত মনোনীত হয় লোকসভাৰ অধ্যক্ষ। লোকসভাৰ উপাধ্যক্ষ পদটো পৰম্পৰাগতভাৱে কৰে বিৰোধীয়ে। এইবাৰ শাসকীয় পক্ষৰ সহমতৰ বাবে বিৰোধীক দিছিল প্ৰস্তাৱ। বিৰোধীয়ে উপাধ্যক্ষ পদ বিচাৰিছিল শাসকীয় পক্ষক, কিন্তু উপাধ্যক্ষ পদ বিৰোধীক এৰি নিদিয়ে NDA। কংগ্ৰেছৰ নেতৃত্বত বিৰোধী পক্ষৰ হৈ কে সুৰেশনে মনোনয়ন দাখিল কৰিছিল। শাসকীয় পক্ষৰ ওম বিৰলাক পুনৰ অধ্যক্ষ হিচাপে মনোনীত কৰা হয়। NDA প্ৰাৰ্থী ওম বিৰলা আৰু বিৰোধী কে সুৰেশৰ মাজত নিৰ্বাচন। তিনিচুকীয়াৰ বৰডুমাছাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰাবাসত ভয়ংকৰভাৱে হৈছে ৰেগিং। বিদ্যালয়খনৰ 8ম শ্ৰেণীৰ 15 জন ছাত্ৰক অমানসিক অত্যাচাৰ, 1ম শ্ৰেণীৰ 1 ছাত্ৰ। মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰাবাসত সংঘটিত হয় এই ঘটনা। জ্যেষ্ঠ ছাত্ৰ প্ৰহাৰত আহত হয় কেইবাজনো ছাত্ৰ। প্ৰহাৰ কৰাৰ লগতে ছাত্ৰকেইজনক মানসিকভাৱে অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। বিদ্যালয়ৰ 8ম শ্ৰেণীৰ ছাত্ৰক ৰেগিঙৰ নামত এনেদৰে মাৰপিট কৰাৰ কাৰ্যত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে বিদ্যালয় কৰ্তৃপক্ষৰ নীৰৱ ভূমিকাক লৈ এতিয়া সৰব হৈ পৰিছে অভিভাৱকসকল। শীঘ্ৰে দোষী ছাত্ৰসকলৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক শাস্তি বা ব্যৱস্থা ল'বলৈ দাবী জনাইছে অভিভাৱকে। बर्दुमसार JNB में क्लास 8 के बच्चों को करीबन 15-16 बच्चों को क्लास 11 के बच्चों ने बहुत टॉर्चर किया। और ये आश्चर्य की बात है कि हमारे जो वहाँ के टीचर्स हैं उन्हें पता ही नहीं चलता है। इतनी बुरी तरह से उनको टॉर्चर किया है कि अमरूद का जो है डंडा लेते हुए ये बच्चों ने सीनियर ने किया है क्लास 8 के बच्चों को, क्लास 11 के बच्चों को। एक बात तो यहाँ कहना पड़ेगा कि हमारे जो स्कूल के अथॉरिटी हैं क्या कर रहे हैं वो। दूसरी बात, ये आज एक मास जो है अत्याचार होने के कारण ही आज ये हाईलाइट में हुआ है, और ये छोटी मोटी घटनाएं तो वहाँ होती रहती हैं। तो मैं चाहूँगा कि जिन बच्चों ने ये किया है, क्लास 11 के 5 बच्चों ने, उनको स्कूल से तुरंत ट्रांसफ़र सर्टिफिकेट PC दे के उनको बाहर निकालना है सबसे पहली बात। क्योंकि अगर उनको सस्पेंशन करके 1-2 महीने के लिए सस्पेंशन करते हैं तो उनका जो है ये इरादा और बढ़ जाएगा, और नेक्स्ट टाइम वो नहीं करेंगे इसकी कोई गारंटी नहीं ले सकते हैं। বশিষ্ঠ আৰক্ষীৰ বৰ্বৰ কাণ্ডৰ তদন্ত ঘোষণা। 3 উপ পৰিদৰ্শকক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। তীৰ্থনাথ ডেকা, পৰাগ বৰ্মন আৰু ধ্যান জ্যোতি তামুলীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। একযোগে DGP জিপি সিঙে ঘোষণা কৰিছে। আৰক্ষী আয়ুক্তই তলব কৰিছিল তিনিওকে। উল্লেখ যে পুৱা সুৰাৰ ৰাগে স্থানীয় এজন যুৱকক মাৰপিট কৰি ভাঙিছিল লৈখন ভৰি। ইমানেই নহয়, এগৰাকী মহিলাকো চৰি আছিল, লগতে পৰ্যপৰি আক্ৰমণ কৰিছিল। 3 উপ পৰিদৰ্শকক আক্ৰমণত আহত হৈছিল, হস্পিটেলত চিকিৎসাধীন হৈ আছে ধন নাথ নামৰ লোকজন। ইতিমধ্যে তিনিওকে ৰিজাৰ্ভ ক্লজ কৰা হৈছে। তিনিওগৰাকী SIকে কৰিছে ৰিজাৰ্ভ ক্লজ। বশিষ্ঠ আৰক্ষীৰ বৰ্মকাণ্ডৰ তদন্ত ঘোষণা কৰা হৈছে। 3 উপ পৰিদৰ্শক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। SI তীৰ্থনাথ ডেকা, পৰাগ বৰ্মন আৰু ধ্যানজ্যোতি তামুলীক ৰিজাৰ্ভ ক্লজ কৰিছে। আৰু এই কথা এই ঘোষণা কৰিছে একযোগে DGP জিপি সিঙে। আৰক্ষী আয়ুক্তই তলব কৰিছিল তিনিওকে। সুৰাৰ ৰাগীত স্থানীয় যুৱকক মাৰপিট কৰিছিল, লগতে এগৰাকী মহিলাকো আক্ৰমণ কৰিছিল, উপযপৰি আক্ৰমণ কৰিছিল 3জন ব্যক্তিক, আৰু এতিয়াও চিকিৎসাধীন হৈ আছে ধন নাথ নামৰ
ব্যক্তিজন। চারিদিনীয়া অপেক্ষার অন্তত আজি পুৱা খোল খালে মা কামাখ্যার মন্দিরের দ্বার। নিশা 9:07 সম্পন্ন হয় অম্বুবাসী নিবৃত্তি। নিশায় মন্দিরের চাফ চিকুণ করার পিছত আজি পুৱা নিত্য পূজা অর্চনার পিছত ভক্তর খুলি দিয়া হল মা কামাখ্যার দ্বার। আজিও প্রতি নিশারেপা কামাখ্যা ধামত ভিড় করেছে দেশ বিদেশের অগণন ভক্ত। আনহাতে মঙ্গলবারে অম্বুবাসী শেষের দিন লোকারণ্য হয়ে পড়ে নীলাচলের পাহাড়ের বুকুত। অম্বুবাসী চারিদিন কামাখ্যা ধামত দেশ বিদেশের হাজার হাজার সাধু সন্তর আগমনের উখল মাখল হয়ে পড়ে কামাখ্যা ধাম। আমি পুনপটিয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ, এই মুহূৰ্তত কেনেকুৱা পৰিৱেশ? এতিয়াও উখল মাখল হৈ পৰিছে কামাখ্যাৰ বুকু, নীলাচলৰ বুকু, এনেদৰে সাধু সন্তৰে ভৰি পৰিছে। লগতে ভক্তসকলে ভিড় করা দেখলে পাওয়া গেছে। পুয়ায় মার আশীষ লোলে আমার সমগ্র পরিবেশ দেখাব আমার সাংবাদিক দীপাঙ্কর আছে। নিশ্চয় ইতিমধ্যে চারিদিনিয়া মহা অম্বুবাসী মেলার আজি অন্ত পরিছে। পুয়ার ভাগত মন্দিরের প্রবেশ দ্বার খুলি দিয়া হয়েছে আর ভক্তর অসংখ্য ভিড় এই মুহূর্তে দেখবলে পাওয়া গেছে। আর পুয়ারে পর আমি নিউজ 18 অসম নর্থ ইস্টর দর্শক পোনপটিয়া সম্প্রচারের জড়িয়ে আমি দৃশ্যাঙ্ক সমূহ দেখাই গেছো। বিভিন্ন দূর দূরণির পর অহা ভক্ত দর্শনার্থীরা থাক খাই পড়া এই চারিদিনিয়া যা মহা অম্বুবাসী মেলা আছিল তার পিছর পরিবেশ যদি আমি চাম তেতিয়াহলে কাইলৈৰ পৰা এই সমগ্র নীলাচলের শক্তিপীঠ এক প্রকার নিজম হয়ে পড়ব। দূর দূরণির সাধু সন্ত ভক্ত দর্শনার্থী এক প্রকার ভরি পড়েছিল এই সমগ্র নীলাচল পাহাড়। আর পুয়ারে পর আজি চাও যেটা যে 4:30 বজাৰ প্রবেশ যে মুক্তি করে দিয়া হয়েছিল সাধারণ জনতা বা সাধারণ ভক্ত দর্শনার্থীর বাবে, তার পিছতে মার আশীষ লবলে মার আশীর্বাদ বিচার একাংশ ভক্ত ইতিমধ্যে সেবা লওয়া দেখবলে পাওয়া গেছে। কোরপা আহিছে আপনারা? হ্যাঁ, কোরপা? আমি তো দুবনার পর আইসো। প্রতি বছরে আহে অম্বুবাসী? না না, আমি তো আর ডিউটি থাকা হয়তো এখানে আজি আর ডিউটি মানে মার দর্শন হল, মার দর্শন করব হই গল। এটা যাম কেইটা কেইটা বজাত হারি পাতিছিল? হারি মানে রাতে মোটামুটি তো ইয়াতে 8:30 আহি পাইছিল গে আমি। তারপর তো এটা তো হই গল আর দর্শন, এটা যাম গে আর এটা। বিভিন্ন ভিড় আমি দেখিছো, কোর পর আহিছে? কা আছে? গুয়াহাটি। গুয়াহাটি মা কা দর্শন হো গিয়া? হো গিয়া। অঞ্জন আছে মোৰ লগত, আমি আগুৱাই যাম আৰু ওপৰৰ পৰা কিছু পৰিৱেশ দেখুৱাম। কাৰণ সুন্দৰ এটা আধ্যাত্মিকতাৰ পৰিৱেশ আৰু মহা অম্বুবাসী মেলা বুলি ক'লে যি ধৰণে আমি বিশ্বাস কৰোঁ বা যি লোকবিশ্বাস আছে সেই বিশ্বাস অনুসৰিয়ে বহু দূৰ দূৰণিৰ ভক্তই আহি ভিৰ কৰে। মই প্ৰথমে ভিজুৱেলছ হোৱা পৰিৱেশ দেখুৱাম। আমি কিছু ওপৰলৈ যেতিয়া যাম তেতিয়া ওপৰৰ পৰা আমি ভিজুৱেল দেখুৱাবলৈ সক্ষম হওঁ যে কেৱল মানুহ আৰু মানুহ এই মুহূৰ্ততো ঢাক খাই পৰিছে মন্দিৰৰ চৌহদ। আৰু যোৱা নিশা 9:07 যিহেতু নিবৃত্তি আছিল আৰু নিবৃত্তিৰ পিছত যিদৰে ৰাতিপুৱাৰ পৰা আনুষ্ঠানিকভাৱে মূল প্ৰৱেশদ্বাৰ মুকলি কৰি দিয়া হৈছিল তাৰ পিছৰ সময়ছোৱাত যদি চোৱা যায় অৰে নিশা শাৰী পাতি বিভিন্ন দূৰ দূৰণিৰ ভক্তসকলে মাক দৰ্শন কৰিছে, মাৰ আশীৰ্বাদ বিচাৰিছে। আৰু সেই আশীষ পুণ্য যি ভক্ত আছে তেওঁলোকে বৰ্তমান নিজে নিজে যি দৰ্শনৰ পিছত তেওঁলোকে ঘৰমুৱা হৈছে। গতিকে এটা বিৰল এটা ইতিহাস বা বিৰল এটা অভিজ্ঞতা লৈ তেওঁলোকে নিজৰ ঘৰখনলৈ বুলি ৰাওনা হৈছে। আৰু তেনে সময়তে আমি পুৱাৰ পৰা আমি বিভিন্ন ভক্ত দৰ্শনাৰ্থীৰ সৈতে কথা পাতিছিলোঁ আৰু আমি পৰিৱেশসমূহ দেখুৱাই গৈছিলোঁ। পুনৰ যদি সম্ভৱ হয় কিছু আগুৱাই যাম কাৰণ অসংখ্য ভিৰ। মূল প্ৰৱেশদ্বাৰ 3খন আছে, মূল দ্বাৰ তাৰ ভিতৰত চোৱা যায় 3খন দুৱাৰ খুলি দিয়া হৈছে। আৰু তাৰপিছত 3টা ফালৰ পৰা যদি চোৱা যায় তেতিয়াহ'লে প্ৰায় আজিৰ দিনটোত পৰিচালনা সমিতি জনাইছে যে প্ৰায় 7-8 লক্ষাধিক ভক্তৰ ইয়াত সমাগম ঘটিব। গতিকে আমি বিয়লিৰ ভাগত আমি গম পাম কিমান সংখ্যক ভক্ত ইয়াত সমাগম ঘটে। কিন্তু আমি যদি শনিবাৰ, দেওবাৰ, সোমবাৰ, মঙলবাৰ 4টা দিনৰ যদি আমি ছবি বা ইয়াত উপস্থিতি যদি ভক্তৰ সংখ্যা জনাওঁ তেতিয়াহ'লে 15 লাখতকৈও অধিক ভক্ত দৰ্শনাৰ্থীয়ে ঠাক খাই পৰিছিল। কিছু এটা বিৰূপ ঘটনা সংঘটিত হৈছিল। যোৱাকালি আমি দেখিছিলোঁ যে সাধু সন্তই বিভিন্ন সমস্যাৰ সন্মুখত ৰাখি তেওঁলোকে প্ৰতিবাদ কৰিবলগীয়া অনুধৰণৰ পৰিৱেশ হৈছিল। কিন্তু আজি খুব শৃংখলাবদ্ধভাৱে খুব পৰিপাটিকৈ মাক দৰ্শন কৰাৰ পৰা এনেদৰে দেখা পোৱা গৈছে ভক্তসকলৰ ভিৰ। আজি মন্দিৰৰ দুৱাৰ খোলাৰ পিছতে এনেদৰে ভক্তসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে কামাখ্যা মন্দিৰত। ধন্যবাদ জনাইছোঁ দীপাংকৰ এই মুহূৰ্তত আপোনাক।
খবর আৰু আছে ঘূৰি আহিম বাতৰি মাজলৈ কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি।